ভবাই নাছিলো এই কামটোত যে মই সাকসেসফুল হম। হেল্ল' এভৰিৱান, মই তুলিকা আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছো মোৰ চেনেল তুলিকাছ আৰ্ট এণ্ড ক্ৰাফ্টলৈ। এয়া দেখিছে নে, এয়া কোনো মানে কিনি অনা ক্লেই নহয়, মই দোকানৰ পৰা অনা নাই। এয়া মই ঘৰতে বনাইছিলো আৰু একদম প্ৰথমবাৰ বনাইছিলো। মই যেতিয়া বনাই আছিলো বহুত বস্তু ৱেষ্ট কৰিছো, কাৰণ মই মানে একো বস্তু মেজাৰমেণ্ট কৰি লোৱা নাছিলোঁ। তো বনাই মানে বহুত কেইটা ভিডিঅ' চালোঁ, চাই মেলি সেনেকৈ মই বাছ ট্ৰাই কৰিছিলোঁ যে এবাৰ বনাই চাওঁ ক্লে ঘৰতে কেনেকুৱা হয়। সেয়া তাৰে এটা মই এইটো মানে ক্লেটো বনাই উঠি কিনে একমাহমান হ'ল প্ৰায় বনাই মই এনেকৈ প্লাষ্টিকত থৈ দিছিলোঁ। তাৰপিছত ভাবিলোঁ না কিবা এটা বনাই চাওঁ, এতিয়া কি হয় চাওঁ আহকচোন। এয়া মই প্ৰথমবাৰ মই নিজে বনোৱা হাতেৰে মানে ক্লে নিজে বনাই তো মই বস্তু এটা বনাব ওলাইছোঁ। এয়া আপোনালোকে দেখি অলপ চলপ ধৰিব পাৰিছে চাগে, জাপি বনাব ওলাইছোঁ মই। এইটো ক্লেটো যেতিয়া মই বনাই আছিলোঁ মই ভবাই নাছিলোঁ ক্লেটো মই কমপ্লিট ছাকচেছফুলি বনাব পাৰিম, কাৰণ যেতিয়া মই ক্লেটো বনাই আছিলোঁ তেতিয়া বহুত বেছি প্ৰব্লেম হৈ আছিল, ক্লেটো হোৱাগৈ নাছিলে। মই নিউজ পেপাৰ লৈছিলোঁ ক্লেটো বনাবৰ কাৰণে, আৰু চক পাউডাৰ আৰু ফেভিকল আঠা, বাকীটো চব ঠিকে আছিলে। কিন্তু মই ক্লে বনোৱাৰ কাৰণে যিটো নিউজ পেপাৰ ব্যৱহাৰ কৰিছিলে সেই নিউজ পেপাৰৰ পৰিমাণটো বহুত বেছি হৈ গৈছিল। সেইটো কাৰণে মানে ক্লেৰ যিটো টেক্সচাৰ সেই আচল টেক্সচাৰটো মই পোৱা নাছিলোঁ। তথাপিতো মই বহুত কিবাকিবি মেনেজ কৰি মই পিছত বনালোঁ, কিন্তু কি হ'ব মই যিটো মানে ছেটিছফেকশ্যন মানে নাপালোঁ আৰু মই বনোৱা ক্লেটোৰে। তথাপিতো মই ভাবিলোঁ অকণমান বনাইছোঁ যেতিয়া কিবা এটা বনাই চাওঁ হৈছেনে নাই কমপ্লিট। মোৰ মতেতো 90% হৈছে, কিন্তু 10% আৰু অলপ ভাল হ'লে চাগে মই যিটো ধৰণৰ বিচাৰিছিলোঁ ক্লে সেনেকুৱা পালোঁ হয়। কিন্তু এতিয়া নেক্সট টাইম যেতিয়া মই আকৌ ক্লে বনাম মই ট্ৰাই কৰিম আৰু নেক্সট টাইম বনাবৰ কাৰণে, তেতিয়া আপোনালোকৰ ওচৰত ভিডিঅ' শ্বেয়াৰ কৰিম। আপোনালোকক যদি লাগে প্লিজ কমেণ্ট কৰি জনাব, মই মানে ক্লে কেনেকৈ বনাইছিলোঁ সেইটো আপোনালোকৰ ওচৰত দেখুৱাবৰ কাৰণে। যদি বিচাৰে তেতিয়াহ'লে মোক কমেণ্ট কৰি দিব। এয়া মই বাৰ্নিছ কৰিছোঁ, মই জাপি বনাইছিলোঁ তো জাপিটো মই বাৰ্নিছ কৰি লৈছোঁ অকণমান মিহি হ'বৰ কাৰণে। তাৰপিছত মই জেছো লগাইছোঁ ওপৰত, জেছৰ কোটিং মই ডাবল কৰি দিছোঁ, তেতিয়াহে মানে অকণমান আৰু কালাৰটো কৰিবৰ কাৰণে ভাল হ'ব। সেইটো কাৰণে মই জেছো লগাই লৈছোঁ, তাৰপিছত মই কালাৰ কৰিম। মই জাপিটো বনোৱাৰ কাৰণে কোনো মেজাৰমেণ্ট কৰা নাই, মানে মেজাৰমেণ্টত একো কাম কৰা নাই, কাৰণ মই বাছ ক্লেটো ট্ৰাই কৰি চাব বিচাৰিছিলোঁ। এই ক্লেটো যেতিয়া মই জাপিটো বনাইছিলোঁ, জাপিটো কমপ্লিট শুকাবৰ কাৰণে 3 দিনমান লাগিছে, মানে একদম টাইট মাৰিবৰ কাৰণে। নাজানো মোৰ হৈছিল নে নাই ক্লেটো বনোৱা, 3 দিনমান লাগিছে নে লাগেই মই একো ক'ব নোৱাৰোঁ জাষ্ট, কিন্তু তথাপিতো এতিয়া পূৰা টাইট হৈ গৈছে। তাৰপিছত এয়া ওপৰত মই ফাৰ্ষ্ট কালাৰটো কৰি লৈছোঁ, আৰু ছেকেণ্ড এইটো মই জাপিৰ ডিজাইনটো দিবলৈ ষ্টাৰ্ট কৰিছিলোঁ। এই ডিজাইনটো দিওঁতে মানে ৰেড কালাৰটো লগাওঁতে মই ভিডিঅ' বনাব পাহৰি থাকিলোঁ। আপোনালোকৰ এনেকুৱা হয়নে, কিবা এটা কাম কৰি আছে ভিডিঅ' বনাই আছে কিন্তু ভিডিঅ'টো পিছত অন কৰিব পাহৰি যায়? মোৰতো প্ৰায়ে হয়, মই সদায় মানে বেছিভাগ যেতিয়া মই ভিডিঅ' বনাওঁ মই ভিডিঅ' অন কৰিব পাহৰোঁ, নহ'লে বা কিবা এটা কৰিব পাৰোঁ, তো ভিডিঅ' মোৰ তাত নাথাকেই পিছত ভিডিঅ' দিব চাব গ'লে। তো সেয়াই এয়া বনালোঁ। ইয়াৰ পিছতো আৰু এটা যিটো মই আউটলাইন দিছিলোঁ সেয়া আউটলাইনৰো মোৰ তাত ভিডিঅ' নাই, কাৰণ মই ভিডিঅ'টো অন কৰিবই পাহৰি গৈছিলোঁ। কিবা কয় এইখিনি যে মই ভিডিঅ' বনাই আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিছোঁ আৰু। তো এয়া এই ডিজাইনটো দিছোঁ, ডিজাইনৰ কোনো মেজাৰমেণ্ট কৰা নাই, বাছ খালি ৰং লৈছোঁ আৰু ৰং লগাইছোঁ, এনেকুৱা হৈছে। ভাল লাগিছে তথাপিতো কৰি, কোনো মেজাৰমেণ্ট নোহোৱাকৈ বাছ খালি কৰি গৈ আছোঁ আৰু। আপোনালোকৰ এয়া জাপিটো কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি জনাব, আৰু যদি ভাল লাগিছে প্লিজ শ্বেয়াৰ কৰি দিব, আৰু যদি মোৰ চেনেলটো নতুনকৈ কোনোবাই চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব। তো আজিলৈ আহিছোঁ, বাই বাই।